আমার ফলৰ পৰা ইতিমধ্যে 20 শতাংশ বনাসৰ নিৰ্দেশনা আছে কিন্তু তথাপিও দুই এটা বাগানে ইতিমধ্যে তেওঁলোকে অনিচ্ছা প্ৰকাশ কৰিছে আমাৰ ফলৰ পৰা চলি আছে বিভিন্ন ধৰণৰ আলোচনা বিলোচনাবিলাক চলি আছে আৰু বিশেষকৈ আপোনালোকে জানে যে ট্ৰেড ইউনিয়ন মালিক পক্ষ বিশেষভাৱে বনাসৰ কাৰণে তেওঁলোকে আলোচনা বিলোচনা কৰি বনাসটো ব্যৱস্থা কৰে আমি চৰকাৰে আমাৰ ফালৰ পৰাও মালিক গোষ্ঠীক এটা নিৰ্দেশনা থাকে আৰু ইতিমধ্যে প্ৰায় শান্তিপূৰ্ণভাৱে বহুকেইখন বাগানে 20 শতাংশ বোনাছ অলৰেডি তেওঁলোকে প্ৰদান কৰিছে দুই এখন বাগানে মালিক গোষ্ঠীয়ে তেওঁলোকে দুটা পাৰ্ট কৰিব বিচাৰিছে কিছুমানে 15 শতাংশ দি পেলাই 5 শতাংশ পাচলৈ দিয়াৰ ব্যৱস্থা কৰিছে ঠিক তেনেকৈ কোনোবাই 10 শতাংশ দি পেলাই 10 শতাংশ পাচলৈ দিয়াৰ ব্যৱস্থা কৰিছে মই আশা কৰিছোঁ খুব শান্তিপূৰ্ণভাৱে পূজাৰ আগে আগে আমি কৈছোঁ গোটেইকেইটা চাহ বাগিচাতে বোনাছবিলাক হৈ যাব লাগে আৰু মই নিজেই ডেইলি তদাৰক কৰিছোঁ যাতে সকলোকে শান্তিপূৰ্ণভাৱে হৈ যায় ইতিমধ্যে আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টত মটক চাহ বাগিচাত এটা আমাৰ যিটো আমাৰ এম কে চাহ কোম্পানীৰ মটক টি ষ্টেটত বোনাছক লৈ পেলাই অসন্তুষ্টি প্ৰকাশ কৰাৰ বাবে বাগানখন ইতিমধ্যে লকআউট ঘোষণা কৰিছে আমি চেষ্টা কৰিছোঁ যাতে অতি শীঘ্ৰে বাগানখন পুনৰ খোলাৰ ব্যৱস্থা হয় আৰু আচলতে তাতো 15 আৰু 5 তেনেকৈ কিবা এটা সিদ্ধান্ত তেওঁলোকে ল'লে আৰু শ্ৰমিকে ক'ব নোৱাৰাকৈ অকস্মাতে তেওঁলোকৰ একাউণ্টত পইচাবিলাক জমা কৰি দিয়া হ'ল শ্ৰমিকৰ লগত কোনো ধৰণৰ আলোচনা কৰা হোৱা নাই বুলি পেলাই তেওঁলোকে জানিব দিছে তথাপিও আমি আশা কৰিছোঁ যে এই সমস্যাটো শান্তিপূৰ্ণভাৱে সমাধান হ'ব হয় মানে এইটো মানে আচলতে শ্ৰমিকৰ লগত বিশেষভাৱে কিছু বাগানে মানি লৈছে কিন্তু কিছুমান বাগানে তেওঁলোকে আমি গম নাপালোঁ বুলি পেলাই কৈছে তো গতিকে এইটো শ্ৰমিক আৰু ট্ৰেড ইউনিয়নে ভালদৰে আলোচনা কৰিলে সমস্যাটো সমাধান হ'ব এইটো ঠিক ক'ব নোৱাৰি আচলতে মালিক গোষ্ঠীৰ লগত ট্ৰেড ইউনিয়নবিলাকে এটা সম্বন্ধ ৰাখি পেলাই এই ব্যৱস্থাটো কৰে আৰু আমাৰ ফালৰ পৰাও নিৰ্দেশনা থাকে যে শ্ৰমিকৰ যি প্ৰাপ্য অধিকাৰ এইখিনি যাতে তেওঁলোকে সময়মতে প্ৰদান কৰে ভাৰতীয় চাহ মজদুৰ সংঘই দাবী তাৰমানে এটা অভিযোগ উত্থাপন কৰিছে অসম চাহ মজদুৰ সংঘ যে অসম চাহ মজদুৰ সংঘই বাগিচাবিলাকৰ শ্ৰমিকৰ পৰা প্ৰতি যাতে হওক যত হ'লে পইচা কাটি ৰাখে এই বিষয়ে অভিযোগ উঠাইছে আচলতে এইটো শ্ৰমিকৰ ইচ্ছাৰ বিপৰীতে ট্ৰেড ইউনিয়নবিলাকে তেনেকৈ ধৰণৰ কৰিব নোৱাৰে যদি শ্ৰমিকৰ ইচ্ছা নাথাকে তেতিয়াহ'লে কোনো কাৰণতেই কৰিব নোৱাৰে আৰু শ্ৰমিকৰ যদি আপত্তি থাকে তেতিয়াহ'লে তেওঁলোকে মালিক গোষ্ঠীকো জনাব পাৰি ইমান মোকো জনাব পাৰে যে আমাৰ পৰা যোন জবৰদস্তি মানে এনেকৈ কৰ্তন কৰা হৈছে বা কিবা হৈছে তেতিয়াহ'লে আমিও নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিম কিন্তু পৰাপক্ষত আমি জনাত ট্ৰেড ইউনিয়ন শ্ৰমিকৰ মাজত এটা বুজাপৰা থাকে সেই হিচাপত তেওঁলোকে বিভিন্ন সময়ত তেনেধৰণৰ বৰঙণিবিলাক তেওঁলোকে সংগ্ৰহ কৰে